হাই নমস্কাৰ, আজি মানে ইয়াত সকলো আহি পেলাই উপস্থিত হৈছে। এইপিনি মাধৱ ছাৰ, এইপিনি মাধৱ ছাৰৰ মানে এইটো সুপুত্ৰ প্ৰিন্স, আৰু এইপিনি কি কয় ধৰম পত্নী। ভাল লাগিছে, কি কাৰণত কেলে মানে সকলো সমাগত হৈছোঁ মানে আপোনালোকে? আচলতে আজি সকলো সমাগত হোৱাৰ এটা কাৰণ, কিছুমান ঠাইত কয় আঠমঙলা আৰু আমাৰ ইয়াত ফিৰা অহা বুলি কয়। অহাটো ভিডিঅ'ত আপোনালোকে দেখা পালে বিয়াখন, সেই বিয়াখনৰে আজি হ'ল ফিৰা, গতিকে এই ফিৰালৈ বুলি সকলোবোৰ আহি আজি সমাগত হৈছে। হাই বিনি, ভালনে? এইদিনা আইতা বহি আছে। এইপিনি কোন? প্ৰিন্স। হাই প্ৰিন্সে নামাতে আমাৰ লগত। আৰু এইফালে আমি আড্ডা মৰাত মানে ব্যস্ত। এই আমাৰ মাধৱ ছাৰ লগতে ঋতু ভাই আছে, লগতে মই। হাই ৰাজ্য আইতা, এজনে এজনে কেমেৰা খুলিছে। ইচ ৰাম, স্মাইল দে ন। ইচ ইচ কেমেৰামেনজনী, ইচ ৰাম। দুজনীকে সুধ নাম। তোৰ নাম কি? ককা ক, ককাৰ নাম কি? ককাৰ নাম কি? কাৰ্যসূচী আৰম্ভ চলি আছে, আৰু এয়া মাংস উঠোৱাৰ মানে বিলোৱাৰ এক্সপাৰ্ট এয়া মাধৱ ছাৰ ওচৰলৈ যাব। মৰমীৰ ভাল খবৰ এটা আছে কাইলৈ দিয়া আগতে নে কি? হে ভাত দিবি? কোনটো লাগে, কোনটো লাগে, কোনটো খোলা?
কোনটো খুলিবি গটে আনবক্স কি হয় গিফট আৰু আমাৰ অকমান মানে গা বেয়া হৈ আছে ও এইয়াই মেইন মানুহ আহিছে আইতা কেনেকুৱা লাগিছে ভাল লাগিছে ন খাই চালে গম পাই যাব বল বল হব হব বুঝি গল ভাল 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 ওজন ভাল দেখা গৈছে ধন্যবাদ